আজি ৰাতিপুৱা আমাৰ ৰঙিয়া আঞ্চলিক ছাত্ৰ সন্থাৰ শ্বহীদ ভৱন অৰ্থাৎ ৰঙিয়া আঞ্চলিক ছাত্ৰ সন্থাৰ কাৰ্যালয়ত আমাৰ এটা ক্লাছ হয়, ডেন্সৰ ক্লাছ ৰবি তিনিটা দিনত। আজি আমাৰ যিগৰাকী ডেন্সৰ মাষ্টৰ তেওঁ আহি দেখিবলৈ পায় যে ৰঙিয়া আঞ্চলিক ছাত্ৰ সন্থাৰ যিখন পিছৰ পিনে দৰ্জা আছিল, সেই দৰ্জাখন খুলি ৰঙিয়া আঞ্চলিক ছাত্ৰ সন্থাৰ যি পানীৰ মটৰ, লগতে আমাৰ যিটো এটা ছাউণ্ড ছিষ্টেম আছিল, সেই ছাউণ্ড ছিষ্টেম সহকাৰে চুৰে গোটেইখিনি বস্তু লৈ যোৱা আমাৰ পৰিলক্ষিত হয়। পানীৰ মটৰৰ এইবিলাক ভাঙি ছিঙি চেডেলি ভেদেলি কৰি থৈ দিয়া আমাৰ দেখিবলৈ পোৱা যায়। এই ক্ষেত্ৰত তেওঁ আমাক অৱগত কৰাৰ লগে লগে আমাৰ ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক সৈতে আমাৰ ছাত্ৰ সন্থাৰ বিষয়ববীয়াসকল ইয়াতে উপস্থিত হয়। উপস্থিত হৈ আমি পুলিচ প্ৰশাসনৰ লগত যোগাযোগ হওঁ আৰু পুলিচ প্ৰশাসনৰ অচি ছাৰো আহে, লগতে আৰু এজন বিষয়ববীয়া ইয়াতে আহি পৰিদৰ্শন কৰে চুৰি কাৰ্যৰ বিষয়ে। তেখেতসকলে আমাৰ পৰা গোটেইখিনি কথা জানিব বিচাৰে, আমি গোটেইখিনি কথা বুজাই কওঁ। আমি এইটোৱে ক'ব বিচাৰিছোঁ যে ৰঙিয়াত যোৱা কেইদিনত যি সঘনাই চুৰি কাৰ্য সংঘটিত হৈ আহিছে, এই চুৰি কাৰ্যই ৰঙিয়াৰ সাধাৰণ জনতাক অতিকৈ লজ্জিত কৰিছে। কাৰণ চোৰে এনেকুৱা উপদ্ৰৱ সৃষ্টি কৰিছে, কাৰোবাৰ ঘৰৰ মটৰ নিয়াৰ লগতে কাৰোবাৰ বাইক লৈ গৈছে, কাৰোবাৰ চাইকেল লৈ গৈছে। এনেকৈ ৰঙিয়াত সঘনাই চুৰি কাৰ্য হোৱাটো অতিকৈ দুৰ্ভাগ্যজনক। এই ক্ষেত্ৰত আমি প্ৰশাসনক আহ্বান জনাব বিচাৰিছোঁ, প্ৰশাসনে অতি শীঘ্ৰে এই ড্ৰাগ আসক্ত একাংশ ড্ৰাগ আসক্ত যুৱকৰ কাৰণে তেওঁলোকে এই ড্ৰাগছ খোৱাৰ কাৰণে এনেকুৱা চুৰি কাৰ্য সংঘটিত কৰিবলৈ দেখিবলৈ পোৱা গৈছে। ৰঙিয়া আঞ্চলিক ছাত্ৰ সন্থাৰ কাৰ্যালয়ৰ পৰা যেনেকৈ চুৰি কাৰ্য সংঘটিত হৈছে, যোৱা কেইদিনত ৰঙিয়াৰ বিভিন্ন দোকানে হওক, মানুহৰ ঘৰতে হওক, সেনেকৈ চোৰে লুটি পুতি নিবলৈ সক্ষম হৈছে। আমি পুলিচ প্ৰশাসনক পুনৰবাৰ আহ্বান জনাইছোঁ, ৰঙিয়াত এই ড্ৰাগছ আসক্ত যুৱকসকলক কৰায়ত্ব কৰিব লাগে। লগতে ৰঙিয়াত চলি থকা এই ড্ৰাগছৰ অবৈধ বেয়া ৰঙিয়াৰ পৰা অতি শীঘ্ৰে বন্ধ কৰিব লাগে। যদি এই ড্ৰাগছ আসক্ত যুৱকসকলক কৰায়ত্ব নকৰে, ভাং আসক্ত যুৱকসকলক কৰায়ত্ব নকৰে, তেনেহ'লে ৰঙিয়াত সঘনাই এনেকুৱা চুৰি কাৰ্য সংঘটিত হৈ থাকিব। আৰু আমি আজি আমাৰ কাৰ্যালয়ত আহি আমাৰ কাৰ্যালয়ৰ পিছফালে দেখিবলৈ পাইছোঁ যেনেকুৱাকৈ ভাঙৰ কিছুমান ভাং দেখিবলৈ পাইছোঁ, ভাং খোৱা কিছুমান কাগজ দেখিবলৈ পাইছোঁ, ডেছলে আমাৰ দেখিবলৈ পোৱা পৰিলক্ষিত হৈছে। আমাৰ এইটোৱে সন্দেহ হৈছে যে ভাং আসক্ত ড্ৰাগ আসক্ত যুৱকসকলে এই চুৰি কাৰ্য সংঘটিত কৰিছে।